কোকৰাঝাৰৰ হালা দলত সমূহীয়া মাছ ধৰা পৰ্ব। হাতে হাতে জাকৈ খালৈ জাল জুলুকি পললৈ পানীত নামিছে ৰাইজ। ৰৌ বৰালিকে ধৰি সৰু বৰ মাছ ধৰি আনন্দত মতলীয়া হৈ পৰিছে সকলো। আমি আপোনালোকক দেখুৱাইছো, কোনোবাই ডাঙৰ মাছ পাইছে, কোনোবাই সৰু মাছ পাইছে, কিন্তু সকলোৱে একেলগে এইদৰে সমূহীয়া মৎস্য চিকাৰত নামিছে আজি পুৱাৰ বেলাই। এয়া দেখিবলৈ পাইছে কোনোৱে কোনোৱে প্ৰকাণ্ড ওজনৰ বাহু, কোনোৱে কোনোৱে বৰালি, বিভিন্ন ধৰণৰ মাছ তেওঁলোকে ইতিমধ্যে ধৰিছে আৰু আনন্দ ফূৰ্তিৰ মাজেৰে এইদৰে প্ৰায় 100ৰো অধিক লোক পানীত নামি পৰিছে সমূহীয়া মৎস্য চিকাৰৰ বাবে। বাট পৰি ৰোৱা নাই, পিছ পৰি ৰোৱা নাই মহিলাসকলো। আমি সেই স্থানলৈ আপোনালোকক পোনপটীয়াকৈ পৰিৱেশ দেখুৱাবৰ বাবে লৈ যাম আমাৰ কোকৰাঝাৰৰ সাংবাদিক ঋণয় বসুমতাৰী, সেই স্থানৰ পৰা সংযুক্ত হৈছে। ঋণয়, পৰিৱেশটো দেখুৱাওক। হয় ৰাজদীপ, মই কোকৰাঝাৰ চহৰৰ ওচৰত যে টাৰাং নৈ আৰু ইয়াত হালা দল যে চুইচ গেট আছে, এই চুইচ গেটত বছৰে বছৰ আজি যে 5 তাৰিখ, এই 5 তাৰিখত বিভিন্ন ঠাইৰ কোকৰাঝাৰ চহৰৰ ওচৰত চালাকাটি হওক, তিনালী ঘট বা কোকৰাঝাৰ চহৰৰ ইয়াত আহি সৰুৰ পৰা ডাঙৰ পৰম্পৰাকে ইয়াত মাছ মাৰিবৰ কাৰণে ইয়াত আহে। এই পৰিৱেশ আমি দেখিবলৈ পাইছোঁ ৰাতিপুৱা কোনোবা 4টা কোনোবা 5টা বজাত আহি এতিয়া ব্যস্ত হৈ আছে। কোনোবা ডাঙৰ পাইছে, কোনোবা সৰু পাইছে। আমাৰ মহিলাসকলে যে কবাই দেখা যে আমাৰ বড়ো ভাষা এইটো লৈ এতিয়া মাছ মাৰি থকাত আমি দেখিবলৈ পাইছোঁ। ডাঙৰ ডাঙৰ কোনোবা বোৱালী পাইছে, সেই দেখাবৰ কাৰণে চেষ্টা কৰিম। ইয়াত হাজাৰ হাজাৰ আহিছে এই কোকৰাঝাৰ চহৰৰ ওচৰত, NTPC হওক বা হালাদলে হওক, ইয়াত আহি মাছ মাৰি আছে। মই জানিবলৈ চেষ্টা কৰিম ইয়াত ডাঙৰ ডাঙৰ পালে ক'ত পৰা আহিছে। নয়াচৰৰ পৰা কি কি পালে মাছ? মাছ একটাই পাইছোঁ, কমলঘাট। তাৰপিছত গুড়া ছোট মাছ, পুঠি মাছ, ছোট মাছ। বছৰে বছৰ মানুহ আহে, বছৰে বছৰে আহোঁ মাছ মাৰিব। এই মাছটো খাব না বিক্ৰী কৰিব? খাব, খাব কাৰণেহে। এতিয়া কি মাছ পালে? এতিয়া বাৰ্লি মাছ হ'লে আৰু কি, তিনিআলি পৰা আহিছিলোঁ আমি। দেখাব নেকি অলপ? হে, বছৰে বছৰে আহে মাছ মাৰিবৰ কাৰণে? বছৰে বছৰে নাভাহে, নাহে মানে এই বছৰ মাত্ৰ আহিছিলোঁ আমৰা, মানে যোৱা বছৰো অহা নাই আৰু কি। মাছটো খাব না বিক্ৰী কৰিব? খাব, দেখাবৰ কাৰণে চেষ্টা কৰিম। এই হল এই পৰিৱেশ, ডাঙৰ ডাঙৰ মাছ ইয়াত কোনোবা সৰু পাইছে, কোনোবা ডাঙৰ পাইছে, আৰু দতমা এৰিয়া হওক, ভগেৰা গ্ৰাম এৰিয়া হওক, ইয়াৰ পৰা আহি বছৰে বছৰে ইয়াত মাছ মাৰিব আহে। তো আনন্দ উল্লাহ লয়, ই সেইটো হ'ল কমিউনিটি ৱাইজ বা ইয়াত ৰাইজসকলে আহি মাছ মাৰে। ইয়াত মহিলাসকলে ব্যস্ত হৈছে, সৰু সৰুসকলেও মাছ ধৰিবৰ কাৰণে শিকিছে। এই পৰিৱেশ আমি দেখাবৰ কাৰণে চেষ্টা কৰিম কোকৰাঝাৰত হালা দল যে টাৰাং নৈ ইয়াৰ চুইচ গেট আছে। এই চুইচ গেটত এই এই পানীৰ পৰা বিভিন্ন ঠাইত যে এগ্ৰিকালচাৰ কাম কৰে, আৰু আজি ধাৰিগতে এই যে চুইচ গেটটো এৰি দিয়া হয়, আমি জানিবলৈ চেষ্টা কৰিম। এই পৰিৱেশ দেখাবৰ কাৰণে চেষ্টা কৰিম। লাহে লাহেকৈ হাজাৰ হাজাৰ মানুহসকলে আহিছে ইয়াত মাছ ধৰে পৰম্পৰাকে, আৰু কোকৰাঝাৰত এই কমিউনিটি যে মাছ ধৰা এইটো পৰম্পৰাকৈ চলি আছে, আমি দেখাবৰ কাৰণে চেষ্টা কৰিম। প্ৰণৱ দেখাব অনুৰোধ কৰিম ইয়াত। ঋণয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত আমাক হালা দলৰ সেই সমূহীয়া মাছ ধৰা পৰ্বৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুওৱাৰ বাবে।